নমস্কাৰ ৰাজাবৰুৱা ভিডিঅ' লগৰ দ্বিতীয়টো খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এই দ্বিতীয়টো খণ্ড আগবঢ়াই নিবলৈ মই আজি ক'ত উপস্থিত হৈছোঁ জানেনে? মেঘৰালয়, মেঘালয়। উত্তৰ পূৰ্বাঞ্চলৰ এই ক্ষুদ্ৰ প্ৰদেশখনত কি নাই? ওখ ওখ পাহাৰ, পৰ্বত, দিগন্ত বিয়পা মালভূমি, শাৰী শাৰী পাইনৰ ছাঁ। আৰু আজি মই মোৰ দ্বিতীয় এপিছডটোৰ বাবে ৰাজাবৰুৱা ভিডিঅ' লগৰ এই মেঘালয়ৰ এডোখৰ আনন্দ সুন্দৰ তথা ইতিহাস প্ৰসিদ্ধ জেগালৈ আপোনালোকক লৈ যাম। আহক আৰু অধিক পলম নকৰি আমাৰ যাত্ৰা ইয়াৰ পৰাই আৰম্ভ কৰোঁ। হেল্ল' ভিউৱাৰ্ছ, সৰল গছৰ মাজে মাজে একা বেকা আলি বাট, আৰু সেই বাটেৰে আহি আহিয়ে মই এতিয়া মোৰ পিছফালে আপোনালোকে দেখা পাইছে নাৰ্টিয়াং নামৰ এডোখৰ সুন্দৰ ঠাইত উপস্থিত হ'লোহি, যি মেঘালয়ৰ ৰাজধানী শ্বিলঙৰ পৰা 65 কিলোমিটাৰ। আৰু মই য'ৰ পৰা আহিছোঁ, অসমৰ গুৱাহাটী, তাৰ পৰা প্ৰায় 160 কিলোমিটাৰ নিলগত অৱস্থিত। আৰু এই নাৰ্টিয়াঙত মই কিয় উপস্থিত হ'লোঁ আচলতে আপোনালোকে অলপ সময়ৰ পিছত দেখা পাব, তথাপিতো মই কৈ থওঁ। এই নাৰ্টিয়াঙত এই মোৰ পিছফালৰ যিডোখৰ ঠাই ঐতিহাসিকভাৱে বিখ্যাত ঠাই, দ্য গাৰ্ডেন অফ মনোলিথ, অর্থাৎ শিলৰ স্তম্ভসমূহে ভৰি থকা এডোখৰ ঠাই। মই ইতিমধ্যে আপোনালোকক কৈছোঁৱেই, মই মেঘালয়ৰ জয়ন্তীয়া পাহাৰৰ এই নাৰ্টিয়াং বুলি যিডোখৰ ঠাই তাত আহি উপস্থিত হৈছোঁহি। আৰু এই নাৰ্টিয়াং ঠাইডোখৰ আপোনালোকৰ ৰাজধানী শ্বিলঙৰ পৰা, মেঘালয়ৰ ৰাজধানী শ্বিলঙৰ পৰা 65 কিলোমিটাৰ নিলগত, আৰু গুৱাহাটীৰ পৰা প্ৰায় 160 কিলোমিটাৰমান নিলগত। মই এটা সুন্দৰ একাবেকা পথেৰে সৰল গছৰ ঘন ছায়াৰ মাজে মাজে আহি ইয়াত উপস্থিত হ'লোঁ। আৰু আপোনালোকে অলপ সময়ৰ আগতে ড্ৰোন হওক, কেমেৰা হওক, সেইসমূহৰ জৰিয়তে অলপ ইয়াৰ আভাসো দিলোঁ, অলপ ফুটেজ দেখুৱালোঁ। আৰু এতিয়া মই ভাবিছোঁ ইয়াৰ উৎপত্তি সম্পৰ্কে, এই ঠাইডোখৰনো কেনেদৰে উৎপত্তি হ'ল সেই সম্পৰ্কে আপোনালোকক এটা আভাস দিওঁ। আভাস মানে কি, আচলতে আজিৰ পৰা বহু বছৰ আগতে, প্ৰায় খ্ৰীষ্টীয় 1500 চনমানৰ পৰা 1835 চনমানৰ ভিতৰত, যিখিনি এই জয়ন্তীয়া পাহাৰৰ যিখিনি শাসনকৰ্তা আছিল, তেওঁলোকে বিভিন্ন ঠাইত গৈ বিভিন্ন সময়ত যুদ্ধ জয় কৰিছিল। আৰু সেই যুদ্ধ জয়ৰ এটা চিন হিচাপে এই মনোলিথসমূহ বিভিন্ন সময়ত আনি আনি এই ঠাইতে প্ৰতিষ্ঠা কৰিছিল। আৰু ৰজাসমূহে নিজে প্ৰতিষ্ঠা কৰিছিল বুলি কোনো লিখিত বা কথিত নাই, হয়তো তেওঁলোকৰ সেনাপতিসকলেও আনি ইয়াত প্ৰতিষ্ঠা কৰিছিল। বিভিন্ন মনোলিথ বিভিন্ন চাইজৰ আপোনালোকে দেখা পাইছে ইতিমধ্যে, যে ওখ ডাঙৰ বিভিন্ন ধৰণৰ শিলৰ স্তম্ভৰে এই ঠাই ভৰি আছে। কিন্তু মুখ্য ইতিহাসে কয়, আৰু মুখ্যতঃ এই কথাটোৱেই কয়, যে বিভিন্ন সময়ত এই শাসনকৰ্তাসকলে জয়ন্তীয়া পাহাৰৰ যুদ্ধজয় চিন হিচাপেই এইবিলাক ইয়াত মনোলিথসমূহ প্ৰতিষ্ঠা কৰিছিল। আৰু প্ৰতিষ্ঠা কৰাৰ ফলস্বৰূপে আজি এনেকুৱা এটা অৱস্থা পালেগৈ, বা এনেকুৱা সুন্দৰ ঠাই ইয়াৰ সৃষ্টি হ'ল, প্ৰায় 100 মিটাৰ জোৰা এটা ব্যাসাৰ্থ জোৰা অঞ্চল সম্পূৰ্ণ মনোলিথেৰে ভৰি আছে। কি অনুপম দৃশ্য! আপোনালোকে যদি কাইলৈ ইয়ালৈ আহে, হয়তো নিশ্চয়কৈ উপভোগ কৰিলেহে বুজিব পাৰিব। মই নাজানো মই কেমেৰাৰে কিমানখিনি জাষ্টিফাই কৰিব পাৰিম এই শ্বটখিনি, তথাপিতো আহক আপোনালোকক পৰৱৰ্তী আৰু আখ্যানসমূহ, ইয়াৰ লগত আচলতে বহু আখ্যান জড়িত হৈ আছে উৎপত্তি, সেই আখ্যানসমূহলৈ আগবঢ়াৰ পূৰ্বে আপোনালোকক আৰু এই অঞ্চলৰ কিছু দৃশ্য দেখুৱাই লওঁ। Thank you.
ইতিমধ্যে মই এই গার্ডেন অফ মনোলিথ যিখন আছে আমাৰ নাৰ্টিয়াঙৰ সেইখনৰ উৎপত্তি সম্পৰ্কে থকা প্ৰবাদ এটা শুনাইছোঁ যে কেনেকৈ আচলতে ৰজাই যুদ্ধজয় চিন হিচাপে এখন প্ৰতিষ্ঠা কৰিছিল। কিন্তু এই নাৰ্টিয়াং মনোলিথৰ উৎপত্তি সম্পৰ্কে এটা বৰ ধুনীয়া কাহিনী ইয়াৰ লগত জড়িত হৈ আছে আৰু কাহিনীটো সত্য মই বিশেষ নাজানো, কিন্তু আপোনালোকে শুনাওঁ বা আপোনালোকে শুনি ভাল পাব বুলি ক'বলৈ বিচাৰোঁ যে এটা এসময়ত ৰজা এইফালদি জয়ন্তীয়া ৰজা এইফালদি অহা যোৱা চলিছিল আৰু এদিন তেনেকৈ ৰজা আহোঁতে ইয়াতে বৰষুণ দিয়ে, খুব জোৰে বৰষুণ হ'ল আৰু ৰজাই গৈ পেলাই ওচৰৰে এখন জয়ন্তীয়া গাঁৱত পালে। গাঁওখনৰ এগৰাকী বুঢ়ী মানুহক তেওঁ বৰষুণৰ পৰা বাচিবলৈ তেওঁলোকৰ যিটো পৰম্পৰাগত ছাতি সেই ছাতিটো বিচাৰিলে। তেতিয়া বুঢ়ীয়ে অকণমান ৰজাক ছাতিটো দিবলৈ হয়তো অসুবিধা পাই পেলাই ক'লে বুঢ়ীয়ে জয়ন্তীয়া বুঢ়ীগৰাকীয়ে যে ৰজা তুমিতো বহুত শক্তিশালী মানুহ, গতিকে তোমাক ছাতিৰ কিয় প্ৰয়োজন, তুমি ওচৰলৈ যাবা ৰালিয়াং বুলি এডোখৰ ঠাই আছে, সেই ৰালিয়াং ঠাইতে তুমি এনেকুৱা ধৰ শিলৰ চেপেটা এনেকুৱা শিল দেখা পাবা আৰু সেই শিল মূৰৰ ওপৰত ল'লে তুমি বৰষুণৰ পৰা বাচিব পাৰিবা। গতিকে ৰজাই ভাবিলে ঠিকেই আছে, যদি তেনেকুৱাই কথা হয় তেওঁ আগুৱাই গ'ল ৰালিয়াং বুলি ঠাইডোখৰলৈ। ৰালিয়াং বুলি ঠাইডোখৰত গৈ তেওঁ দেখিলে সঁচাকৈ এনেকুৱা চেপেটা শিলেৰে তাত পৰিভৰ হৈ আছিল, বহু চেপেটা শিল আছিল। গতিকে তেনেকুৱা এডোখৰ চেপেটা শিল তেওঁ যেতিয়া বৰষুণৰ পৰা বাচিবলৈ মূৰত ল'ল, মূৰত লৈ পেলাই তেওঁ লাহেকৈ এই নাৰ্টিয়াঙৰ ফালে আগবাঢ়ি আহিল আৰু বৰষুণ হয়তো এৰিছিল, গতিকে তেওঁ এই নাৰ্টিয়াঙৰ এই ঠাইডোখৰতেই য'ত এতিয়া আমি গাৰ্ডেন অফ মনোলিথ বুলি কওঁ সেই চেপেটা শিলডোখৰ ইয়াতে থৈ গ'ল। আৰু ইয়াতে থৈ যোৱাৰ পিছত আৰু এটা আমোদজনক ঘটনা ঘটিল যে ৰজা গৈ পেলাই য'ৰ পৰাই শিল আখণ্ডটো আনিছিল ৰালিয়াং বুলি আপোনালোকক যে কৈছোঁ সেই ঠাইখনত এখন বজাৰ আছিল, ৰজাৰ দিনৰ বজাৰ। আৰু বেপাৰীসকলেও ভাবিলে যে আমি ইয়াৰ পৰা হয়তো উঠি গৈ যদি নাৰ্টিয়াঙত এই বেপাৰ বাণিজ্যখিনি কৰোঁ হয়তো আমাৰ আৰু মানে বিশেষ কিবা উন্নতি হ'ব বুলি তেওঁলোকে ভাবিলে। সেই বজাৰখনেই ইয়ালৈ উঠিয়ে বজাৰখন উঠি অহাৰ লগে লগে এই চেপেটা শিলবিলাক যে দেখিছে, এতিয়া এই কাহিনীমতে বহুতে ক'ব বিচাৰে যে চেপেটা শিলবিলাক আচলতে সেই ৰালিয়াং বজাৰখন উঠি অহাৰহে আছিল। ইয়াত এই বেপাৰীবিলাকে এই বজাৰৰ যিবিলাক বয় বস্তু এই চেপেটা শিলবিলাকতে থৈ তেওঁলোকে বেপাৰ বাণিজ্য কৰিছিল। ইতিমধ্যে আপোনালোকক এই মনোলিথসমূহ বহুখিনি দেখুৱালোঁ, এতিয়া আহি এই অঞ্চলটো একেবাৰে শেষত অৱস্থিত আচলতে। এতিয়া মই এটা বিশেষ মনোলিথৰ সন্মুখত থিয় হৈছোঁহি আৰু এই মনোলিথটো আপোনালোকে যে পিছফালে মোৰ দেখিছে এইটো 8 মিটাৰ ওখ, প্ৰায় 8 মিটাৰ ওখ বুলি কয় আৰু ইয়ে সৰ্বোচ্চ ইয়াৰ। আৰু ইয়াৰ স্থাপনৰ কাল হয়তো 1500 চনৰ ঠিক পিছতেই, আৰু সেই স্থাপনৰ লগত জড়িত যিটো আখ্যান বা কাহিনী জড়িত হৈ আছে সেই একেই অলপ আগতে যিটো ক'লোঁ আপোনাক। যথেষ্ট ওখ। আপোনালোকৰ এটা অতি দৰকাৰী ইনফৰ্মেশ্যন মই ইয়াতে দি থওঁ বুলি ভাবিছোঁ। আপোনালোকে দেখা পাইছে এই মনোলিথ গাৰ্ডেন অফ মনোলিথত কিছুমান শিলৰ স্তম্ভ থিয়, কিছুমান আকৌ চেপেটা, খুব ধুনীয়াকৈ চেপেটা টেবুলৰ নিচিনাকৈ বনাই থোৱা আছে। আৰু ইয়াত প্ৰতিষ্ঠাৰ লগত জড়িত কিছুমান সঁচা কথা বা কাহিনী ইয়াৰ লগত একচুৱেলি জড়িত হৈ আছে। আচলতে এই যিবিলাক চেপেটা শিল আপোনালোকে দেখা পাইছে ইয়াত থৈ দিয়া আছে, এই চেপেটা শিলসমূহ মুখ্যতঃ তেওঁলোকে যিসকল মহিলা তেওঁলোকৰ এনচেষ্টৰ্ছ আছিল, ফিমেল এনচেষ্টৰ্ছ বা পূৰ্বপুৰুষ আগৰ মহিলাসকল, তেওঁলোকৰ শ্ৰদ্ধাৰ চিনস্বৰূপে ইয়াত প্ৰতিষ্ঠা কৰিছিল। আৰু যিখিনি ওখ শিলাস্তম্ভ আছে সেইবিলাক যিসকল পুৰুষসকল বা মেল এনচেষ্টৰ্ছ সেইখিনি শ্ৰদ্ধাৰ চিনস্বৰূপে প্ৰতিষ্ঠাপকসকলে ইয়াত প্ৰতিষ্ঠা কৰিছিল। গতিকে দুটাই কথা, চেপেটা শিলখিনি হ'ল মহিলা পূৰ্বপুৰুষসকলৰ অৰ্থে আৰু ওখ স্তম্ভসমূহ হ'ল পুৰুষসকলৰ পূৰ্বপুৰুষৰ অৰ্থে। এইদৰে আজি আহি মোৰ ৰাজাবোৰৰ ভিডিঅ'ৰ লগৰ দ্বিতীয়টো খণ্ডৰ শেষত উপস্থিত হ'লোহি। আৰু মই ভাবিছোঁ এই নাৰ্টিয়াঙৰ গাৰ্ডেন অফ মনোলিথ বা এই মনোলিথ উদ্যানৰ মাজত বহিয়েই মোৰ এই দ্বিতীয় খণ্ডটো বা দ্বিতীয় এপিছডটো সমাপ্ত কৰোঁ। আৰু মই আশা কৰোঁ ভৱিষ্যতেও মোৰ এপিছডসমূহ আপোনালোকে এইদৰে উপভোগ কৰি যাব।
আৰু মোৰ এপিসোডসমূহ লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে বেল বটনটো দবাই ৰাখিব যাতে ভৱিষ্যতৰ আপলোডসমূহ আপোনালোকে নিয়মীয়াকৈ পাই থাকে।